আৰু কালিৰ পৰা বিশেষভাৱে মহানগৰীত এটা খবৰ ওলাইছে যে গুৱাহাটীত দুই যুৱতী ৰহস্যজনকভাৱে সন্ধানহীন হৈছে। খাৰঘুলি আৰু উজান বজাৰৰ দুই যুৱতী নিৰুদ্দেশ হৈছে। মঙলবাৰৰ পৰা সন্ধানহীন হৈ আছে যুৱতী দুগৰাকী। এগৰাকী যুৱতীয়ে ফাঁচী বজাৰৰ এখন দোকানত কাম কৰিছিল আৰু ডিব্ৰুগড়ৰ বান্ধৱীৰ ঘৰলৈ ওলাই গৈছিল যুৱতীদ্বয়। আৰু যুৱতীদ্বয় আলফা স্বাধীনত যোগদান কৰাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। এতিয়ালৈ লতাশিল থানাত ৰুজু হোৱা নাই কোনো গোচৰ। দীৰ্ঘদিন ধৰি আলফা স্বাধীন সম্পৰ্কীয় বিভিন্ন কিতাপ পঢ়িছিল দুয়োগৰাকী যুৱতীয়ে। এই কথা জনালে এগৰাকী যুৱতীৰ আত্মীয়। পুনৰবাৰ উল্লেখ কৰিছোঁ, যিটো ঘটনাই বিশেষভাৱে কালিৰে পৰা মহানগৰ প্ৰশাসনক সষ্টম কৰি তুলিছে। বিশেষকৈ লতাশিল আৰক্ষীয়ে নিজাববীয়াকৈ বিচাৰ খোচাৰ আৰম্ভ কৰিছে দুয়োগৰাকী যুৱতীৰ ক্ষেত্ৰত বা দুয়োগৰাকী যুৱতীৰ সন্দৰ্ভত, কিয়নো ইতিমধ্যে সন্দেহ প্ৰকাশ কৰা হৈছে বা আৰক্ষীয়ে যিদৰে এতিয়া অভিযান আৰম্ভ কৰিছে তাক এক প্ৰকাৰ নিশ্চিত কৰিব নোৱাৰি যে দুয়োগৰাকী যুৱতী আলফা স্বাধীনলৈ গৈছে বুলি যি কথা ওলাইছে সেই কথাটোক এই মুহূৰ্তত নিশ্চিত কৰিব নোৱাৰি। কিন্তু যিখিনি চাইন দেখিবলৈ পোৱা গৈছে বা যিখিনি কথা ইতিমধ্যে দুগৰাকী যুৱতীৰ আত্মীয়ে প্ৰকাশ কৰিছে সেয়া সঁচাকৈয়ে ৰহস্যৰ আৱৰ্তত এতিয়া গোটেই বিষয়টো সুমুৱাই পেলাইছে। কিয়নো দুগৰাকীকৈ যুৱতী একেলগতে সন্ধানহীন হৈছে, এগৰাকী খাৰঘুলী আৰু এগৰাকী উজান বজাৰ বুলি জানিব পৰা গৈছে আৰু মঙলবাৰৰ পৰাই সন্ধানহীন হৈ আছে। গতিকে আজি বৃহস্পতিবাৰ মঙলবাৰৰ পৰা সন্ধানহীন হৈ আছে দুগৰাকী যুৱতী। এগৰাকী যুৱতীয়ে ফাঁচী বজাৰৰ এখন দোকানত কাম কৰিছিল আৰু দুগৰাকী যুৱতী বান্ধৱী আছিল। আমি পোনপটীয়া সম্প্ৰচাৰ যাব বিচাৰিছোঁ আজি যিহেতু শুকুৰবাৰ হ'লহি মঙলবাৰৰ পৰা, গতিকে কথা পাতিম এই সন্দৰ্ভত আজি তৃতীয়টো দিন। পোনপটীয়া সম্প্ৰচাৰত মই এই সন্দৰ্ভত কথা পাতিব বিচাৰিছোঁ আমাৰ সাংবাদিক বিৰোধ পল হেঞ্চৱাৰ সৈতে। বিৰোধ পল, মই আপোনাৰ ওচৰলৈ আহিছোঁ। যিটো বিষয় ইতিমধ্যে কৈছোঁ যে কালিৰে পৰা বিশেষভাৱে এই বিষয়টোৱে ৰহস্যৰ সৃষ্টি কৰি আহিছে, আৰক্ষীয়ে নিজাববীয়া তদন্ত আৰম্ভ কৰিছে, আপুনি এই মুহূৰ্তত সেই যুৱতীগৰাকীৰ ঘৰত উপস্থিত আছেগৈ নেকি? গতিকে ঘৰৰ লোকসকলে এই মুহূৰ্তত কি কব বিচাৰিছে? কালি আমি সেই কথা জনাইছিলোঁ যে মাতৃয়ে ইতিমধ্যে তেওঁ গম পাইছে, কালিৰ পৰা তেওঁ কান্দা কাটা আৰম্ভ কৰিছে আৰু পৰেশ বৰুৱালৈ তেওঁ এক প্ৰকাৰ আহ্বান জনাইছে যে দুয়োগৰাকী যুৱতীক সুকলমে যাতে তেওঁলোকে পঠিয়াই দিয়ে। গতিকে নিশ্চিত কিবা তথ্য এই মুহূৰ্তলৈকে আহি পৰিছে নেকি বিৰোধ পল? হয় পাপৰি চক, যে আমি নিশ্চিতভাৱে এইটো ক'ব নোৱাৰোঁ যে আলফা স্বাধীনলৈ দুগৰাকী যুৱতী গৈছে বুলি এই মুহূৰ্তলৈকে আমি ক'ব নোৱাৰোঁ, কিয়নো আৰক্ষীৰ ফালৰ পৰা কোনো স্পষ্টীকৰণ দিয়া নাই আৰু দ্বিতীয়তে আলফা স্বাধীনৰ ফালৰ পৰা কোনো ধৰণৰ তেওঁলোকে প্ৰেছ বিবৃতি সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰা নাই। কিন্তু সন্দেহ কৰা হৈছে আলফা স্বাধীনত লৈ তেওঁলোকে ৰাওনা হৈছে, আলফা স্বাধীনত তেওঁলোকে যোগদান কৰিব। আৰু এই মুহূৰ্তত যিহেতু মই সৰস্বতী দাসৰ বাসগৃহত উপস্থিত আছোঁ আৰু সৰস্বতী দাসৰ বাসগৃহত যিহেতু তেওঁ মাতৃ আছে আৰু মাতৃৰ পৰা আমি পুনতে আচলতে কিছু কথা জানিবলৈ চেষ্টা কৰিম যে যিটো খবৰ ওলাইছে আলফা স্বাধীনলৈ গৈছে বুলি সৰস্বতী দাস, এইটো কিমান সত্য? বা আৰক্ষীৰ ফালৰ পৰাও যিহেতু তদন্ত ইতিমধ্যে কৰিছে, নিজাববীয়া এটা তদন্ত তেওঁলোকে আৰম্ভ কৰিছে, মাতৃ আছে, মাতৃৰ পৰা আমি কিছু কথা জানিবলৈ পোনে পোনে চেষ্টা কৰিম। আৰু খবৰ ওলাইছে যে ডিব্ৰুগড়লৈ যাওঁ বুলি ঘৰৰ পৰা ওলাই গৈছিল বুলি কৈছে, কিন্তু ডিব্ৰুগড়লৈ গৈছে নে আলফা স্বাধীনত যোগদান কৰিবলৈ গৈছে নে সেয়া নিশ্চিত হোৱা নাই। মাতৃ আছে, মই পুনতে আপোনাৰ ওচৰলৈ আহিছোঁ, মঙলবাৰে সৰস্বতী দাস ঘৰৰ পৰা ওলাই গৈছে, কেতিয়া ওলাই গৈছে মঙলবাৰে? তাৰমানে মই গৈছোঁ কামত, মই ৰন্ধা বঢ়া কৰোঁ মানুহ ঘৰত, মই তাতে গ'লোঁ ৰাতিপুৱা। তাৰপিছত তাইও গ'ল ৰাতিপুৱা 7:30, ল'ৰাও গ'ল 9:30। আমি গ'লোঁ, তাই যে কামৰ পৰা ঘূৰি আহি পেলাই যে এইবিলাক কাম কৰিব আমি সপোনতো ভবা নাই। তাৰমানে তাই কামৰ পৰা ঘূৰি আহি সন্ধিয়া ডিব্ৰুগড়লৈ যাওঁ বুলি ঘৰৰ পৰা ওলাই গৈছে নেকি? আমি এইবিলাক একোৱে নাজানো। তাৰমানে তাই কামৰ পৰা আহিল, আহি পেলাই বাইদেউ তাত চাবিটো আছিল, চাবিটো লৈ আহিলে, লৈ আহি পেলাই আৰু দৰ্জাখন খুলিলে, খুলি পেলাই কম্ফৰ্টৰ হেৰিটো থ'লে, বেগটো থ'লে, সেই বেগটোতে মানে আকৌ সেই দুযোৰ কাপোৰ ভৰালে, না চেণ্ডেল নিছে না কিবা নিছে, তাই দুযোৰমান কাপোৰ ভৰালে, ভৰাই লৈ পেলাই দৰ্জাখন তালা মাৰিব পাহৰি গ'ল। পাহৰি গ'ল মানে তাই নিজে জানি বুজি কৰিছে এনেকুৱা, মানে সন্ধিয়া তাই ওলাই গৈছে, সন্ধিয়া তাই ওলাই গৈছে। কিমান বজাত? ইয়াৰ পৰা কিমানমান 5:30 হ'ব, মানে ষ্টেচন পাম 6:30 হৈছে। ঘৰৰ পৰা যেতিয়া ওলাই গৈছিল তেতিয়া আপোনালোকৰ সৈতে যোগাযোগ কৰিছিল নে যে আজি মই ডিব্ৰুগড়লৈ যাম? নাই কৰা, যোগাযোগ কৰা নাই কৰা। তাই তাৰমানে ইয়াৰ পৰা গৈ পেলাই অট' ষ্টেণ্ডত অট'ৱালাক কৈছে যে মই ষ্টেচন যাম, তে ষ্টেচনত কিমান ভাড়া? তাই ষ্টেচনত গ'ল, গৈ পেলাই ষ্টেচনত অট'ৱালাজনক সুধিলে যে মই ডিব্ৰুগড় যাম, কিমান ভাড়া হ'ব? তে অট'ৱালাজনে ক'লে মইতো নাজানো, মই গম নাপাওঁ, কোনোদিন যাই পোৱা নাই, তেওঁ তুমি যেনেকৈ যোৱা যোৱা সেনেকৈ ক'লে। সি গুচি আহিলে, গুচি আহি পেলাই মোৰ ভাগিনটোও অট' চলে, তাতে গৈ পেলাই ক'লে যে তোৰ মাহীৰ ছোৱালীজনী ডিব্ৰুগড় যাম বুলি কৈছে, কিমান ভাড়া কি কথা, হেৰি হ'ল এয়া কি কৰে কি নকৰে নাজানো, ক'ত বা যায়, এই ৰাতিখন 6:30 বাজি গ'ল, ক'ত বা যায়,
এতিয়া খবৰ কৰছোন ফোন কৰিছে ফোন কৰোঁতে ফোনটো বাজি বাজি মানে বন্ধ হৈ গৈছে তাৰপিছতে আৰু ক'লে কি বোলে হেৰি আকৌ আমাৰ আৰু ঘৰৰ পৰা মোৰ তাত ফোন নাই মোৰ ভাগিন বোৱাৰীটোৱে আকৌ মেছেজ কৰিছে তই ক'ত আছ কি কৰিছ আমাৰ চিন্তা হৈ আছে তই গুচি আহ য'ত গৈছ তই গুচি আহ তাই কৈছে নাই বৌ আপুনি চিন্তা কৰিব নালাগে মায়ে আহিলে ক'ব যে মই দৰ্জাখনত তলা মৰা নাই আৰু চিন্তা কৰিব নিদিব মই কালিৰ ভিতৰত ঘূৰি আহিম ক'ত গৈছে সেইটো কোৱা নাই নাই কোৱা আপোনালোকে কেনেকৈ সন্দেহ কৰিছে যে আলফা স্বাধীনলৈ তেওঁ গৈছে বুলি কালিৰ পৰা যিটো আমি সংবাদ মাধ্যমে প্ৰচাৰ কৰি আছোঁ আপোনালোকে কি গম পাইছে ভবাই নাই যে আমি সপোনতো ভবা নাই যায় যে আলফাত যাব আমিতো গমেই নাপাওঁ বিলাক আৰু এটা খবৰ ওলাইছে যে ডিব্ৰুগড়ত এজন ল'ৰাৰ লগত তেওঁ চিনাকি আছিল ডিব্ৰুগড়ত তেওঁ ফোনৰ যোগেদি নহয় ফেচবুকতহে তাৰ চিনাকি কিন্তু দেখা দেখি হোৱা নাই এতিয়ালৈ সেই ল'ৰাৰ লগত কেতিয়াবা যোগাযোগ নাই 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 আপোনালোকে কালি আৰক্ষী আহিছে আৰক্ষী আহি আপোনালোকক কি কৈছে আমাক সুধিছে মানে গোটেই হান্তালাচ কৰিছে গোটেই চাইছে আৰু লেপৰ তুচকৰ তলে চলে কিবা হেৰি পায় নেকি ক্লু পায় নেকি গোটেইবিলাক চাইছে আৰু কিবা কিবি কিতাপ এখনো নিছে আৰু তাইৰ পঢ়া লিখা হেৰিবিলাকো নিছে তাই মানে আলফা স্বাধীনৰ কালিৰ পৰা এটা খবৰ ওলাইছে যে আলফা স্বাধীনৰ যিসমূহ কিতাপ আছে বা সেই কিতাপসমূহ পঢ়াৰ প্ৰতি আগ্ৰহ বা ধাউতি তাই আছিল বুলি খবৰ ওলাইছে মানে তাই কিতাপ এখনে আনে পঢ়ে আৰু এখন আনে পঢ়ে এনেকৈ কৰি তিনিখন কিতাপ আনিলে তিনিখন কিতাপ সেয়া তিনিখন কিতাপ আনি পেলাই পঢ়ে মোকো পঢ়িব দিছে মইতো এইবিলাক আৰু গম নাপাওঁ যে ক'ৰ আলফাৰ হয় নে কিবাৰ হয় মই এনেই পঢ়িছোঁ পঢ়ি পেলাই এনেই চকু পানী টুকিছোঁ মানে ইমান বেয়াকৈ আৰু হেৰি কৰিছে মাৰে ধৰে বা পিঠি হেৰি পাহাৰে পৰ্বতে দৌৰাই লৈ ফুৰাই সেইবিলাক আৰু গম নাপাওঁ ক'ৰ কি হয় কি নহয় বা আলফাতে গৈছে নে বেলেগতে গৈছে আমি একো গম নাপাওঁ মঙলবাৰৰ পৰা আজি আপোনাৰ শুক্ৰবাৰ হ'লে এতিয়ালৈকে একো যোগাযোগ নাই ৰাতি 10:30 বজাত ফোন কৰিছিলোঁ মঙলবাৰে কেতিয়া ফোন কৰিছিলোঁ 10:30 ৰাতি ল'ৰা যেতিয়া কামৰ পৰা আহে আমি চাহ পানী খাই মেলো বাবু এটাই ফোন কৰোঁচোন বাইৰক ফোন কৰিলে ফোন কৰোঁতে কিন্তু ফোনত একো জবাব দিয়া নাই ৰিচিভ কৰি কৈছে এই মেছেজ কৰি কৈছে যে তহঁতে চিন্তা কৰিব নালাগে মই কালি আবেলিলৈ আহি আছোঁ এতিয়া এতিয়া আপোনালোকে সন্দেহ কৰা নাই যে আলফা স্বাধীন নাই নাই আমি একো সন্দেহ কৰিব পৰা নাই যে তাই যে আলফাত গৈছে আৰু যদিহে তাই আলফা স্বাধীনলৈ গৈছে তেতিয়া আপুনি আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাৰ প্ৰতি কি আহ্বান থাকিব আপোনাৰ আহ্বান থাকিব মানে কি তেওঁৰ ল'ৰা ছোৱালীৰ যেনেকৈ ছোৱালীৰ ল'ৰা ছোৱালীবিলাক গৈ আছে তেওঁ যে তেওঁ ভাবিব লাগিব যে ইয়াত মোৰে ল'ৰা ছোৱালী হয় মই ল'ৰা ছোৱালী বুলি ভাবিয়ে সিহঁতক পঠিয়াই দিম বুলি এটা মই আহ্বান কৰিছোঁ আৰু তেওঁক পঠাই দিম আৰক্ষীয়ে আজি আপোনালোকক আকৌ মাতিছে নেকি থানালৈ বা আৰক্ষীয়ে আজি আকৌ অহাৰ কথা কৈছে মাতিছে আৰু এজাহাৰ দি পেলাই কি লাভ তেতিয়া আৰু চব জনাজনী হৈয়ে গ'ল এতিয়াতো এজাহাৰ দি লাভ নাই আৰু এটা কথা ওলাইছে যে সৰস্বতী দাসৰ লগতে আৰু এগৰাকী যুৱতী গৈছিল বুলি আমি চিনি নাপাওঁ আমি চিনি নাপাওঁ নাজানো আমাৰ ঘৰত কোনোদিন অহা নাই খুব সুন্দৰভাৱে গতিকে কেতিয়াবা তেওঁ যেতিয়া ফেঞ্চি বজাৰৰ পৰা ধৰক ফাঁচি বজাৰৰ পৰা ঘৰলৈ যায় কাম কৰি কেতিয়াবা কোনোবা দিনা কৈছিল নেকি মাকৰ আগত যে মই এনেকে ধৰণে গুচি যাম বা মোৰ এইবোৰ কৰিবলৈ ইচ্ছা যোৱা নাই মই ক'ৰবাত গুচি যাম তেনেধৰণৰ কথা বতৰা হৈছিল নেকি কেতিয়াবা মাতৃৰ সৈতে নিশ্চয় পাপৰি মই সুধিবলৈ চেষ্টা কৰিম যিহেতু তাই এসপ্তাহ ধৰি আপুনি কৈছে যে এই আলফা স্বাধীনৰ যিসমূহ কিতাপ আছে সেই কিতাপসমূহ পঢ়াৰ প্ৰতি ধাউতিটো আগবাঢ়িল কেতিয়াবা ভাত খাই থকাৰ অৱস্থাতে বা এনেই বহি থকা অৱস্থাতে ঘৰত কেতিয়াবা সৰস্বতী দাসে এনেকুৱা ধৰণে উলিয়াইছিল নেকি আলফা স্বাধীনৰ কথা কেতিয়াবা আপোনালোকে এইবিলাক কথা একো ওলোৱা নাই একো ওলোৱা নাই তাই উলিয়ালে যে মই গালি পাৰিম বা বেয়াকৈ ক'ম সেইকাৰণে তাই একো কোৱা নাই একো কোৱা নাই হয় নিশ্চয়কৈ এয়া হৈছে মাতৃৰ ভাষ্য আৰু বা ভাতৃৰ ভাষ্য আমি জানিবলৈ চেষ্টা কৰিম তেওঁনো কি কয় যিহেতু ভাতৃ আছে আৰু ইতিমধ্যে আচলতে এই যিটো খবৰ পাপৰি বিয়পি পৰিছে যে আলফা স্বাধীনলৈ গৈছে ইতিমধ্যে মাতৃয়ে স্পষ্টকৈ কৈছে যে তেওঁ নিজেও নিশ্চিত নহয় যে আলফা স্বাধীনত যোগদান কৰিছে নে নাই সন্দেহে কৰা হৈছে আৰক্ষীও ঠিক তেনেদৰে সন্দেহে কৰিছে আৰু এই মুহূৰ্তত ভাতৃ আছে ভাতৃৰ পৰা কিছু ভাষ্য আমি ল'বলৈ চেষ্টা কৰিম আগৰ কথাটোৰ লগত এইটো একো জড়িত নহয় বুলি মই ভাবোঁ মই তোমাক পুলিচক জনাইছে কথাটো পুলিচক এতিয়ালৈকে জনোৱা নাই পুলিচক আজি আমি গোচৰ ৰুজু কৰিম বুলি ভাবিছোঁ কাৰণ কালি আৰক্ষীয়ে কৈছে যে এখন গোচৰ ৰুজু কৰিব লাগে আমি গোচৰ ৰুজু আজি কৰিম বুলি ভাবিছোঁ এতিয়া তোমালোকে থানালৈ যাব নেকি এতিয়া যাব লাগিবই যাম
যেহেতু তোমার বাইদেউ আলফা স্বাধীনলৈ যোৱাৰ এটা খবৰ সন্দেহ কৰা হৈছে, এতিয়ালৈকে তোমাৰ মায়েও কৈছে যে নিশ্চিত নহয় যে আলফা স্বাধীনলৈ গৈছে নে নাই, ভাতৃ হিচাপে তুমি কি ক'বা? এইটোতো স্পষ্ট এতিয়ালৈকে হোৱা নাই যে তেওঁ আলফা স্বাধীনলৈ গৈছে বুলি, এইটোতো আমিও নাজানো, কালি নিউজৰ পৰা গম পাইছোঁ, কিন্তু এতিয়ালৈকে স্পষ্ট হোৱা নাই যে তেওঁ গৈছে নে নাযায় নাই যোৱা। ভাতৃ হিচাপে ভাবানে যে তাই আলফা স্বাধীনলৈ গৈছে বুলি? এইটো মই ক'ব নোৱাৰিম গৈছে নে নাই, এইটো মই ক'ব নোৱাৰিম, কিন্তু এইটো ক'ব পাৰোঁ যে তাই অকণমান আগ্ৰহী আছিলে আলফাৰ পিনে, তেওঁ এটা মন আছিলে, তেওঁ যোৱাৰ এটা আশা আছিলে, তেওঁ আগ্ৰহ এটা আছিলে তেওঁৰ। আৰু তোমাৰ লগত কেতিয়াবা আলফা স্বাধীনৰ কথা এনেই পাতিছিল নেকি? তাই যিহেতু এসপ্তাহ ধৰি এই কিতাপখন পঢ়ি আছিল, মাতৃৰ লগত মাতৃয়ে কৈছে যে কোনো ধৰণৰ তেনেকুৱা আলোচনা হোৱা নাই, কিন্তু তোমাৰ লগত কেতিয়াবা কিতাপখন পঢ়াৰ পাছত কৈছিল নেকি যে কাহিনীটো এনেকুৱা আছিল কিতাপত, সেই ধৰণৰ কথা মোক একো কোৱা নাই? পৰেশ বৰুৱালৈ কিবা আহ্বান থাকিবনে, যদিহে যে আলফা সেনাধ্যক্ষই প্ৰেছ বিবৃতিৰ জৰিয়তে জনায় যে আলফা স্বাধীনলৈ অহাটো নিশ্চিত হৈছে, তেতিয়া তোমালোকৰ কি আহ্বান থাকিব ভাতৃ হিচাপে? ঘূৰি অহাটো আমি বিচাৰিম, তাক ঘূৰাই পঠালে এইটো কামনা কৰিম, তাক ঘূৰাই পঠাই দিয়ে। নিশ্চয়কৈ এয়া হৈছে ভাতৃ ভাষ্য আৰু মাতৃ ভাষ্য পাপৰি শুনালোঁ। আৰু ইতিমধ্যে আচলতে পুনৰবাৰ কৈছোঁ যে নিশ্চিত নহয় যে আলফা স্বাধীনলৈ সৰস্বতী দাস গৈছে নে নাই, আৰক্ষীৰ ফালৰ পৰাও তেওঁলোকে নিজাভাৱে তদন্ত কৰিছে, ঠিক একেদৰেই আচলতে পৰেশ বৰুৱাৰ ফালৰ পৰাও এতিয়ালৈকে কোনো ধৰণৰ প্ৰেছ বিবৃতি পৰিয়ালৰ লোকলৈ হওক বা আৰক্ষীৰ ফাললৈ হওক বা সংবাদ মাধ্যমলৈ হওক কোনো ধৰণৰ প্ৰেছ বিবৃতি তেওঁলোকে এতিয়ালৈকে প্ৰেৰণ কৰা নাই। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু বিশেষভাৱে আৰু আন যিগৰাকী যুৱতীৰ কথা ইতিমধ্যে ওলাইছে যে আনগৰাকী যুৱতীৰ ক্ষেত্ৰতো আপোনালোকে তেওঁলোকৰ পৰিয়ালৰ সৈতে যদি সম্ভৱ হয় কথা পাতিবলৈ চেষ্টা কৰক, পৰৱৰ্তী সময়ত আমি আমাৰ দৰ্শকসকললৈ লৈ আহিম, কিয়নো এতিয়া এই দুয়োগৰাকী যুৱতীৰ সন্ধানহীনৰ যিটো বিষয় সেই বিষয়টোৱে কালিৰে পৰা মহানগৰীত বিশেষকৈ ৰহস্যৰ সৃষ্টি কৰিছে। যেতিয়া পোহৰলৈ আহিছে এই কথা যে সন্ধানহীন হৈ আছে দুয়োগৰাকী যুৱতী, আৰু ইতিমধ্যে এটা সূত্ৰত প্ৰকাশ পাইছে যে দুয়োগৰাকী যুৱতী আলফা স্বাধীনলৈ ইতিমধ্যে গৈছে, গতিকে এই বিষয়টো সন্দৰ্ভত আজিৰ দিনটোত মহানগৰ আৰক্ষীৰ কেনেধৰণৰ মন্তব্য তেওঁলোকৰ হয় বা তেওঁলোকে কেনেধৰণে অভিযান আৰম্ভ কৰে ডিব্ৰুগড়লৈ যিহেতু যোৱাৰ কথা কৈছে, গতিকে ডিব্ৰুগড় আৰক্ষীৰ সৈতে তেওঁলোকে এই সন্দৰ্ভত কথা বতৰা আগবঢ়াইছে নে নাই, সেইফালৰ পৰা তেওঁলোকক কি উত্তৰ দিছে, সমান্তৰালভাৱে আজিৰ দিনটোৰ বিশেষভাৱে এইটোৱে হৈছে বাতৰি যিটো বাতৰিয়ে বিশেষভাৱে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। আৰু আলফা স্বাধীনৰ যদি এই বাতৰিসমূহ চাই আছে তেতিয়াহ'লে আমিও তেওঁলোকক আহ্বান জনাম যে যদিহে তেওঁ গৈছে অন্ততঃ এই কথাটো আপোনালোকে ৰাজহুৱা কৰক, দুখন ঘৰে অন্ততঃ শান্তি পাব, বা বাকী আপোনালোকলৈ যেনেধৰণৰ আহ্বান তেওঁলোকে জনাইছে যে তেওঁলোকক পুনৰ ঘূৰাই পঠাবলৈ তেওঁলোকে আহ্বান জনাইছে, যদিহে গৈছে আমি পুনৰবাৰ উল্লেখ কৰিছোঁ এই মুহূৰ্তলৈকে সন্দেহ যিহেতু কৰি থকা হৈছে, গতিকে সন্দেহৰ আৱৰ্তত আছে গোটেই বিষয়টো, গতিকে এই বিষয়টোৰ এতিয়া প্ৰকৃত যি ৰহস্য সেই ৰহস্য তেতিয়াহে ফাদিল হ'ব যেতিয়া আৰক্ষীৰ হাতত নিশ্চিত তথ্য আহি পৰিব, আৰু আলফা স্বাধীনে যদি কিবা বিবৃতি তেওঁলোকে প্ৰদান কৰে যে এইটো যদি তেওঁলোকে অন্ততঃ জনায় তেতিয়াহ'লে দুয়োখন ঘৰ আশ্বস্ত হ'ব পাৰিব যে আমাৰ ইয়াত অহা নাই বা আহিছে যদিও আহিছে শুদ্ধ বা সত্যভাৱে যদি তেওঁলোকে এবাৰ জনাই দিয়ে তেতিয়াহ'লে দুয়োখন ঘৰ অন্ততঃ আশ্বস্ত হ'ব পাৰিব এই ৰহস্যৰ সৃষ্টি কৰা বিষয়টোক লৈ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।